Welcome to Julie's Jugar Cooking. আজি আমি বনাব ওলাইছো বাটাৰ নান। বাটাৰ নান আপোনালোকে হয়তো ৰেষ্টুৰেণ্টত বহুতবাৰ খাইছে। যদিও খোৱা নাই, মোৰ ৰেচিপিটো চাই ঘৰতে ট্ৰাই কৰি চাব। এচামুচ নিমখ, এচামুচ চেনি, আধা চামুচ বেকিং পাউডাৰ, আধা চামুচ বেকিং সোডা, 2 চামুচ তেল, 1/3 কাপ দৈ আৰু 2 কাপ ময়দা। এতিয়া ইয়াতে চেনিখিনি দিব, নিমখটো তাতে দি দিম, বেকিং পাউডাৰ, বেকিং সোডা এইখিনিও ইয়াতে দি দিম। এতিয়া এই গোটেই ড্ৰাই ইনগ্ৰিডিয়েণ্টছবিলাক আমি ভালকৈ মিক্স কৰি লওঁ। এতিয়া তেলখিনি দি দিওঁ। তেলখিনি দিয়াৰ পাছতো এইটো ভালকৈ মিক্স কৰি লওঁ। এতিয়া আমি ইয়াতে দৈখিনিও দি দিম। দৈখিনি দিয়াৰ পাছতো ভালকৈ সানি ল'ম আমি। ষ্টেপ বাই ষ্টেপ প্ৰথমতে ড্ৰাই ইনগ্ৰিডিয়েণ্টছবিলাক আমি মিক্স কৰিলোঁ, পিছত তেল, এতিয়া দৈ, এতিয়া পানীটো কুহুমীয়া গৰম পানী লৈছোঁ ইয়াতে। এতিয়া এই কুহুমীয়া গৰম পানীটো অলপ অলপকৈ আমাক দিব লাগিব, গোটেইখিনি একেবাৰে নিদিম, কাৰণ এইটো ইয়াতে দৈও আছে। এতিয়া ধুনীয়া এটা সফট ডো আমি এইটো বনাই ল'ম। এতিয়া আমি এইটো অলপ তেল দিম, ওপৰত অলপ তেল দি ফালে সানি 15 মিনিটছ, মিনিমাম 15 মিনিটছ আমি ৰেষ্ট হ'বলৈ দিম। আপোনালোকে অলপ বেছি সময়ো ৰাখিব পাৰে। মই ইয়াতে 15 মিনিটছ ৰাখিম এইটো ৰেষ্ট হ'ব কাৰণে। 15 মিনিটছ হৈ গ'ল আমাৰ ৰেষ্ট হোৱা। ডোটো সফট হৈছে আমাৰ। এতিয়া এই ডোটো আমি আকৌ মেছাজ কৰি ল'ম, অলপ ভালকৈ মেছাজ কৰি। তাৰপিছত এই ডোটো এতিয়া আমি 6টা পিছত ডিভাইড কৰি ল'ম। ইয়াতে আমি 2 কাপ ময়দা লৈছিলোঁ। 2 কাপ ময়দাত আমাৰ ইয়াতে 6টা নান বনা যাব। ডোটো যে আমি 6টা ভাগত ডিভাইড কৰিছিলোঁ, এতিয়া সেই ডোবিলাক আমি ৰুটিৰ দৰে বনাম। এইটো আমি বেছি পাতল নকৰোঁ, অলপ মোটাকৈ ৰাখিম। ইয়াতে তিল লৈছোঁ, ধনিয়া পাত সৰু সৰুকৈ কাটি লৈছোঁ। তিল আৰু ধনিয়া পাত ইয়াতে আমি ব্যৱহাৰ কৰিছোঁ। আপোনালোকে গাৰ্লিকো ইউজ কৰিব পাৰে, তেতিয়াহ'লে আপোনালোকৰ গাৰ্লিক নান হৈ যাব। এতিয়া সেইখিনি দি ফালে ভালকৈ আৰু অলপ ডলি ল'ম, যাতে বস্তুখিনি পিছত ওলাই নাহে, ভালকৈ যাতে লাগি ধৰে তাতে। নান বনাবৰ কাৰণে লোৱাৰ তাৱা ইউজ কৰিব লাগে। তাৱাটো মই এতিয়া গৰম দিলোঁ। তাৱাটো যেতিয়া গৰম হ'ব, নানটো উল্টা ফালে অলপ পানী লগাই ল'ব লাগিব। পানীটো আমি লগাইছোঁ সেইটো তাৱাত যাতে লাগি ধৰে। গোটেইফালে ভালকৈ পানী লগাই ল'ব আৰু সেইটো ধুনীয়াকৈ তাৱাত দি দিব। ফ্লেমটো মিডিয়ামতে ৰাখিব আৰু চাব যেতিয়া ওপৰ ফালে ফুলিব ধৰে, এয়া অলপ অলপকৈ ফুলিব আপোনাৰ। হৈ যোৱাৰ পাছত এতিয়া আমি তাৱাটো উল্টাই ফালে সেইটো পুৰি ল'ম। বেছিকৈ নুপুৰিব, যেতিয়া অলপ লাইট ব্ৰাউন হ'ব হৈ যাব নানটো। এয়া আমাৰ নান হৈ গ'ল। এই এনেকুৱা ব্ৰাউন কালাৰ আহিলে আমাৰ নানটো মানে হৈ গৈছে। যিহেতু এইটো আমাৰ বাটাৰ নান হৈ যোৱাৰ পাছত আমি এতিয়া ইয়াতে বাটাৰটো লগাই লৈছোঁ আৰু এয়া আমাৰ বাটাৰ নান হৈ গ'ল। এয়া মই ছিঙি দেখাই দিছোঁ, ইমান সফট হৈছে আমাৰ নানটো। তো এইটো হৈছে আজি আমাৰ বাটাৰ নান ৰেচিপি।